কি কৰিব পাৰিছা জীৱনত ইমান ভগৱানক মানাহে মানা কি লাভ একো এটা হাতত এতিয়ালৈকে এটা জীৱন দিছে আৰু তাতকে কি লাগে মা আৰু ৰাতিপুৱা যদি দিনটো ভগৱানৰ নাম লোৱা আৰম্ভ কৰা যায় সকলোৰে সকলোৰে দিনবোৰ ভালে যায় মা ঘৰখনৰ ভালৰ বাবেই মই গোসাঁই ঘৰত প্ৰাৰ্থনা কৰো আপুনি এনেকে গালি নিদিব মা ভগৱানৰ নাম লোৱাটো একো ভুল নহয় মা

অ ভাত সময়মতে নোপোৱা সেইটো গালি দি থাকা তাৰ সলনি মোৰ লগৰজনী অনা কি হ'ল হয় ইমান দুখীয়া ঘৰ ছোৱালীজনী আহিলে আহি একো এটা ভাল বস্তুও নানিলে আৰু এতিয়ানো কি ৰছে তাৰ সলনি মোৰ ইমান বান্ধৱীজনী লাহে ভাল আছিলে ইমান বস্তু আনিলে হয় হয় দে অ মাজনী হয় দে তোৰ কথা কি শুনিব লাগিছিল আমি অ ভুল কৰিলো জাননে ভুল কৰিলো মা অ মা আহক আকৌ সকলো ভাত ৰেডি আছে ভাত খাওঁ কি কদুমতে হৈছে আৰু ভাত কিতাপ ভাত খাওঁ মোৰ মানে এজনী হজমে নহয় মা আৰু মোকো ইমান লেকচাৰ দি থাকে নহয় অকণমান যদি ফোনটো বজিলে ফোনৰ লগত কথা পতা দেখিলে কি যে লেকচাৰ দিবগৈ মোক মোক খং উঠিছা দেই মা মই কেতিয়াবা কিন্তু বেয়াকৈ কৈ দিম গম পাবা কিন্তু হ'ব দে হ'ব দে ব'ল এতিয়া ভাত খাওঁ বোৱাৰী কি কৰি আছা তুমি ইয়াত পাকঘৰলৈ ৰৈ পেলাই অঁ মা মানে এওঁ মানে চাহ আৰু মালপা খাওঁ বুলি ক'লে তেওঁ বোলে মন গৈছে সেইবাবে মালপাহকেইটা হ'ল চাহ অকণ বহাই দিছোঁ খাই বোলে আপোনাক কিবা লাগে নেকি মা অলপ আকৌ ভাত খাই দেখোন গোটেইকেইটাই কৈছে হলে কিমান টকা ইনকাম কৰিছে হা ঘৰত আজিলৈকে বজাৰ এটা কৰি পাই যায় খালি কিবা এটা খাওঁ কিবা এটা খাওঁ কৈ থাকিব যে তহঁতৰ আৰু ইটো খাওঁ সিটো খাওঁ পাকঘৰত সোমাই খালি অ ইটো খাব সিটো খাব বাপেকৰ ঘৰৰ পৰা লৈ আহিছিলি তই হা কিয় কৰি থাকে আপুনি এই টাইম খালি আপুনি মোৰ জত খংতেই থাকে মইনো কি দুখ কৰিলো মইটো অকলে খাবলে বনোৱা নাই না সকলো লাগি বনাইছে মা তেও কোৱা ভাবে হে বনালো এখন জানো মোৰ ঘৰ নহয় মা মই জানো কিবা এটা কৰিবলে চিন্তা কৰিব লাগি মই মা হাতৰ ঘৰ পৰা আনিব লাগি জানো মা আপুনি ইমান বেয়াকে কয় মোক কিয় সাহকন খালে নো বেয়া লাগে নে আপোনাৰ অ বেয়া লাগিবই কি টেটা ইনকাম এনে কৰে কেনে ইনকাম কৰে হ্যাঁ নিজৰ খৰচতে নুলাইটা আৰু পাকঘৰত সোমাব হলে মোক সুধি লবি বুজিছো নুসুধাকে পাকঘৰত সোমালে কথা বেয়া হব কি হল মা কিয় ইমান হুলস্থুল নে আহাৰাজ উঠি আহিছে এতিয়া মহাৰাজ আপুনি এতিয়া শুনা পালে আৰু মালৈকে মই একো হুলস্থুল কৰি থকা এসাঁচৰ কথা কৈছোঁ তহঁতক তই কেইটকা ইনকাম কৰি কেইটকা বজাৰ কৰি আনিছ যি মন যায় তাকে খাব বিচাৰোঁ যে আৰু নিজে খাৱা খা আকৌ ঘনিয়াৰকৈ খোৱাবি আমাৰ টকা গছত লাগে মা কি কথা কৈছা তুমি নিজৰ ঘৰৰ মানুহ মইতো চাহ কোনো খাব নোৱাৰা হলো নেকি হা চাহ কোনৰ কাৰণে তুমি এনেকে গালি দিছা বৰীজনী মইতো সদায় নাই কাৰণ মই যে এতিয়া দায়িত্ব বাঢ়িলে কিন্তু মই পৰা নাই মা মইতো পাৰিলেতো ঘৰৰ দায়িত্ব লমেই ন এতিয়া মই আহে বুলি মই ঘৰখনত মই চাহ অকণ খাওঁ বুলিও খাব নোৱাৰো নে তোমাক সুধিহে চাহ খাব পাৰো নেকি বা এনেকুৱা হৈ গলা নে তুমি অ মোৰ এতিয়া এখন ঘৰ মানে কোনো অধিকাৰে নাইকিয়া হল নেকি আৰু আজিৰ দিনটো ছুটি পাওঁ অকণ ৰেষ্ট লওঁ বুলি ভাবিছোঁ আৰু ইমান হুলস্থূল কৰি থাকা সদায় সদায় মানে এনেকেই তাইক লাগি থাকে ন তাই সেইকাৰণে মনটো মাৰি থাকে মোক একো নকয় কিন্তু মই আজিহে গম পালোঁ তুমি কিমান বেয়াকৈ কোৱা তাইক তাইনো কি কাম নকৰি গোটেই ভাত পানী বনাই কৰি ঘৰ দুৱাৰ শাৰী সব কাম কৰে দেখোন তথাপিও তুমি তাইক এনে টাইম গালি দিয়ে থাকা গালি দিয়ে থাকা কিহৰ কাৰণে মানে মই টকা আনি দিব পৰা নাই কাৰণে টকাচোন মই তথাপিও যি হলেও কিবা হলেও বজাৰ কৰি দিওঁৱে দৰমহা পালে দৰমহা কমকৈ পালেওতো মই কিবা এটা হলেও দিওঁৱে তোমালোকক মইতো ৰাখি নথওঁ নহয় ইমান তুমি লুভিয়ানে এনেকুৱা বুলি ভাবা নাছিলো মা তোমাক অপেকৰ যদি চলিব হে মহাৰাণীয়ে কিবা যি মন যায় তাকে খাব যি মন যায় তাকে কৰিব সেইটো কথা হল নোৱাৰিব নোৱাৰিব মোৰ যত চলি আছে তাই এতিয়া অ তই আনি দিয়া নাই তাইক বুজিছ যদি আনিছ খোৱাগৈ যা ঘৰৰ পৰা ওলাই যা যেনেকে খুৱা খোৱা গৈ ঘনিয়ক এয়াত এইবিলাক নচলিব বুজিছতো ঠিক আছে মা ঠিক আছে ৰাখিম বুজিছা হ'ব আমি আজি ওলাই যাম নাথাকো তোমাৰ ঘৰত আৰু নালাগে কি নকৰে তাই কি নকৰে ঘৰখনত ইমান ধুনীয়াকে ঘৰখন পৰিপেটিকে ৰাখিছে এনেকুৱা অৱস্থা আছিলে ঘৰখন হা তাইৰ পৰা কিমানখিনি সলনি হৈছে ঘৰখন এবাৰ ভাবি চাবা এবাৰ মনত পেলাবা তথাপিও তাইৰ নাম নলোৱা তাই বেয়া হব মই তাইক খোৱাও পিন্ধাব পাৰিম মই যেনেকে খাওঁ তাইও তেনেকে খাব নালাগে নাথাকো এখন ঘৰত আমি আজিয়ে ওলাই যাম প্ৰিয় বলা আজি ওলাই যাম বলা নাথাকো ইয়াত আজিৰ পৰা প্ৰিয় আৰু থাকিব নালাগে বলা মই যত লৈ যাওঁকে ৰাখো তেনেকেই ৰাখিম নালাগে চাহ ভাত খাই থাকিব নালাগে খুৱাই থাকিব নালাগে এজনী আনিছে দুদিন এনেও দুদিন পিছত আহি ভৰিত নধৰিবি সি খালি বুজিছ ওলাই যা আজি ওলাই যা আপুনি এনেকে যে কলে কোত যাম আমি আমি কোত যাম নো আপুনি কিয় আমাৰ হতি লাগিলে নো মই জি কৈ কৈ থাকো আপুনি কিয় লাগিব লাগে নো আমি কোত লৈ যাম এতিয়া আপুনি আপুনি এনে এটা ডাঙৰ চিন্তা কিয় গাত পাতি ললে নো মই গানে হৈ আছে এবিলা কলো প্ৰিয়া তুমি চিন্তা নকৰিবা প্ৰিয়া ব'লা মই কিবা এটা নহয় কিবা এটা কৰিমেই ব'লা অন্য হ'লেওতো এটা ভাড়াঘৰ কমচে কম ল'ব পাৰিম ন আৰু যোনটো ঘৰত তোমাৰ সন্মান নাই মই সেইটো ঘৰত তোমাক ৰাখিব নোৱাৰোঁ নহয় তোমাক ইমান কষ্ট দি সদায় সদায় ইমান কষ্ট দিব মই নোৱাৰোঁ কি নকৰা তুমি গোটেই ঘৰৰ কাম বন কৰি যদি সন্মান নোপোৱা মৰম নোপোৱা তে সেইটো ঘৰত থাকি তুমি কি পাবা হা নালাগে ব'লা মই যেনেকৈয়ে ৰাখিম তেনেকেই থাকিবা তুমি মই জানো আৰু তুমি থাকিলে মই সকলো বিপদৰ পৰাই মই যুঁজিব পাৰিম সকলো বিপদতে মই যুঁজিব পাৰিম আগবাঢ়িব পাৰিম ব'লা তুমি মোৰ লগত থাকিলেই হ'ব তুমি চিন্তা নকৰিবা মই কিবা এটা ব্যৱস্থা কৰিমে মই আনিছো যেতিয়া তোমাক মই খোৱামে আৰু এনেকে কষ্ট খাই থকাতকে আমি নোখোৱাকে থাকিও আৰামত থাকিম সুখত থাকিম প্ৰিয়া বলা তুমি কোনো চিন্তা নকৰিবা বলা মোৰ লগত বলা নাথাকো আৰু ইয়াত আজিৰ পৰা সিহঁতে কোৱা ছোৱালীজনী নানিলোঁ সেইটোতে সিহঁতৰ জগৰ সেইটোতে খালী কাজিয়া কৰি থাকিব কাজিয়া কৰি থাকিব মোক কথা শুনাই থাকিব তোমাক কথা শুনা থাকিব সেইটো কথা হ'ল নেকি এতিয়া বোৱাৰূপে যাক পাইছে তাক আদৰ কৰিব নিশিকিলে নালাগে এইখন ঘৰত মানুহ থাকে নেকি মানুহৰ সন্মানেই বুজি নাপায় মানুহৰ মূল্য বুজি নাপায় নালাগে বলা বোলা পিয়া আমি আজিয়ে ওলাই যাম

আহিলাচোন শুনা নাই বহুত ডাঙৰ খবৰ লৈ আহিছো জানানে ভাল খবৰ কি ভাল আজি মোৰ প্ৰমোচন হ'ল পিয়া মোৰ আজি প্ৰমোচন হ'ল মোক মোৰ কাম দেখি মোক হেডপোষ্টত দিলে পিয়া মোক হেডপোষ্টত দি দিলে এতিয়া আৰু চিন্তা নাই এতিয়া আৰু কোনো চিন্তা নাই প্ৰিয়া মোৰ চেলাৰী কিমান হ'ব জানা ছিক্স টু ছেভেণ্টি থাউজেণ্ড গম পাইছা ষাঠি সত্তৰ হাজাৰ টকা দৰমহা পাম মই এতিয়াৰ পৰা আৰু এতিয়াৰ পৰা তোমাৰ সকলো দুখ মই দূৰ কৰিম মোৰ মই বহুত সুখী হৈছোঁ প্ৰিয়া এয়া চব তোমাৰ কাৰণে তোমাৰ ভগৱানৰ কাৰণে গম পাইছানে তোমাৰ ভগৱানৰ আশীৰ্বাদ এয়া প্ৰিয়া হয় নেকি বহুত ভাল খবৰ দেখোন নাই নাই প্ৰিয়া কি কথা কৈছা তুমি মই নাযাওঁ এখন ঘৰত মোক অত দিনে ইমান কষ্টত মোক এৰি দিলে এবাৰ নামাতিলে মই কত আছো কি খাইছো এবাৰ খবৰ নললে আৰু মই এতিয়া কিয় যাম নাযাওঁ মই নাযাওঁ মোক আৰু এটা খবৰ তোমাক দিয়াই নাই এটা মোক ফ্লেটো দিছে গম পাইছানে তাত আমি আজিৰ পৰা তাত থাকিম আৰু নাযাওঁ ঘৰত নাযাওঁ মাহঁতে মোৰ দুখটো দুখটো বুজি নাপালে দুখবোৰ চিন্তা নকৰিলে আৰু এতিয়া মই ভাল সময়ত মই নাযাওঁ তুমি আৰু মোক উল্টা পুল্টা কথা কৈ নাথাকিবা মই নাযাওঁ বুলি কৈছোঁ নাযাওঁ আৰু এতিয়া পেকিং কৰা আমি নতুন ঘৰটোত যাব লাগিব সেইটো হয় বাৰু আমি ক'ত আছোঁ মাহঁতে এবাৰ খবৰো নল'লে উলিয়াই দিলে ঘৰৰ পৰা উলিয়াই দিয়াৰ পিছত আমি বা ক'ত গ'লো দুদিনটো এনেকৈয়ে ঘূৰি ফুৰিলোঁ তাৰপিছতহে এবাৰ ৰুমটো পালোঁ কিন্তু মাহঁতে এবাৰ খবৰ ল'ব লাগিছিলে দুখ লাগে ভাবিলে

মোক বিচাৰি নাহিলে যেতিয়া মই নাযাওঁ প্ৰিয়া তুমি আৰু এইবোৰ কথা উলিয়াই নাথাকিবা প্ৰিয়া তুমি কিয় নুবুজা প্ৰিয়া মই তোমাক এতিয়া সকলো সুখ দিব বিচাৰোঁ অ তুমি বহুত কষ্ট পালা মোৰ কাৰণে বহুত দুখ পালা মাহঁতেও তোমাক বহুত অত্যাচাৰ কৰিলে এখন ঘৰৰ পৰা আহি তুমি মোৰ কাৰণে আহি ইমান কষ্ট খাই আছাহি মোৰ সহ্য হোৱা নাই প্ৰিয়া আৰু এতিয়া তোমাৰ ভগৱানে আমাৰ দুখবোৰ দূৰ কৰিছে এতিয়া তুমি আনৰ কথা চিন্তা কৰিবলৈ বাদ দিয়া এতিয়া আমি আমি সকলো সুখ পাম প্ৰিয়া মই তোমাক সকলো সুখ দিম ব'লা আজিয়ে নতুন ঘৰটোলৈ যাম প্ৰিয়া তুমি সকলো দুখবোৰ পাহৰি যোৱা এতিয়া বেলেগৰ কথা আৰু চিন্তা কৰি নাথাকিবা